নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ৰং চেনেলৰ সম্প্ৰচাৰিত হৈ থকা বৃষ্টি ধাৰাবাহিকত অভিনয় কৰা বিদিশা প্ৰকৃততে কোন হয়, ক'ত ঘৰ, কাৰ সৈতে আছে প্ৰেমৰ সম্পৰ্কত সকলোখিনি জনাম আপোনালোকক আজিয়েই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা বৃষ্টি ধাৰাবাহিকত অভিনয় কৰা বিদিশাৰ প্ৰকৃত নাম হৈছে নিশা কাশ্যপ। নিশা কাশ্যপৰ ঘৰ হৈছে গুৱাহাটী উজান বজাৰত। জনপ্ৰিয় অভিনেত্ৰী নিশা কাশ্যপ জন্ম হৈছিল 1993 চনৰ 17 নৱেম্বৰ তাৰিখে। সেই অনুসৰি জনপ্ৰিয় অভিনেত্ৰীগৰাকী বৰ্তমানৰ বয়স হ'ব 30 বছৰ। নিশা কাশ্যপৰ পৰিয়ালৰ কথা ক'বলৈ গ'লে, তেওঁ পৰিয়ালত আছে মাক আৰু এগৰাকী ভনীয়েক। দেউতাকৰ বৰ্তমান মৃত্যু হৈছে। জনপ্ৰিয় অভিনেত্ৰী নিশা কাশ্যপৰ দেউতাকৰ নাম হ'ল স্বৰ্গীয় দিলীপ দাস আৰু মাকৰ নাম হ'ল ভাৰতীয় দাস আৰু ভনীয়েকৰ নাম হৈছে ঈশা দাস। জনপ্ৰিয় অভিনেত্ৰী নিশা কাশ্যপে স্কুলীয়া জীৱন আৰম্ভ কৰে গুৱাহাটীৰ পৰা। তাৰ পাছতেই তেওঁ হায়াৰ ছেকেণ্ডেৰী কৰে পাকজ্যোতিষপুৰ কলেজৰ পৰা। শেষত তেওঁ ডিগ্ৰী কমপ্লিট কৰে হেণ্ডিক গাৰ্লছ কলেজৰ পৰা। জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে অভিনয় কৰা কেইখনমান অসমীয়া ধাৰাবাহিকৰ নাম হৈছে পৰিণীতা, বান্ধোন, ফাগুন, অস্তিত্ব, পাঞ্চালী, চক্ৰবিহু, বৃন্দাবন আৰু বৰ্তমান তেওঁ বৃষ্টি ধাৰাবাহিকখনত বিদিশাৰ চৰিত্ৰত অভিনয় কৰি দৰ্শকৰ মন মুহিবলৈ সক্ষম হৈছে। বন্ধু বান্ধৱীসকল, আপোনালোকে ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা বৃষ্টি ধাৰাবাহিকত অভিনয় কৰা বিদিশাৰ অভিনয় চাই কেনে পাইছে নিশ্চয় এটা কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।